দুদিন পূৰ্বে জাগিৰোদ মৰিগাঁও সংযোগী পথত থকা উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্যৰ বাবে সৃষ্টি হোৱা পথৰ দুৰৱস্থাৰ কথা আমি জেচিচি ডিজিটেল যোগে সবিস্তাৰে প্ৰকাশ কৰিছিলোঁ। ইয়াৰ পাছতেই তৎপৰ হৈ পৰিছে ৰেলৱে কৰ্তৃপক্ষ। আজিৰে পৰা উক্ত জৰাজীৰ্ণ পথছোৱা এনেদৰে মেৰামতি কৰি থকা দেখা গ'ল নিৰ্মাণ প্ৰতিষ্ঠানটোৰ কৰ্মচাৰী। উল্লেখ্য যে ৰেল বিভাগে উৰণীয়া সেতু নিৰ্মাণৰ গইনালৈ পথছোৱা বহুদিন মেৰামতি নকৰাত পথচাৰীয়ে দুৰ্ভোগৰ সন্মুখীন হ'ব লগা হৈছিল। স্থানীয় ৰাইজে এনে ক্ষেত্ৰত বাতৰি সম্প্ৰচাৰ কৰাৰ বাবে জেচিচি ডিজিটেলকো ধন্যবাদ জনায়। আজি আপোনালোক জনাই খুবেই আনন্দিত হৈছোঁ যে আমাৰ যে জাগিৰোডৰ ৰেলগেটৰ যিটো ৰাস্তা, এই কিছুদিন ধৰি বহুতে দুৰ্গম অৱস্থাত আছিলে। বেমাৰী যাব নোৱাৰে, আমি যাব নোৱাৰোঁ, বাইক এক্সিডেণ্ট হৈছিলে, কিন্তু মাজতে আপোনালোকে সংবাদো পৰিৱেশন কৰিছিলে যে এতিয়া আমাৰ ৰাস্তাটো বনাই আছে। দেখিছোঁ অতি তৎপৰতাৰে কৰ্তৃপক্ষসকলে বনাই আছে যাতে ভৱিষ্যতে এই ৰাস্তাটো বহুত ভালদৰে বনাব পাৰে, বনাই দিয়ে আমাৰ যাতায়াতৰ কাৰণে। এইখিনি আপোনালোকক ধন্যবাদ জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, জেচিচি ডিজিটেল।